নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন ভিডিঅ'টোলৈ আকৌ আপোনালোকক স্বাগতম। মোৰ পাটৰ কাপোৰ কেনেকৈ ধুব লাগে সেই ভিডিঅ'টো চাই পেলাই মোক বহুত মানুহে কমেণ্ট কৰি সুধি আছে যে বগা পাটৰ কাপোৰ কেনেকৈ ধুব লাগে বা বগা কাপোৰ কেনেকৈ ধুব লাগে, মানে যিকোনো বগা চিল্কৰ কাপোৰ। একচুৱেলি পাটৰ কাপোৰ মেইন কথাটো হৈছে পাটৰ কাপোৰ বগাই হওক বা পাটৰ কাপোৰৰ কালাৰেই হওক, পাটৰ কাপোৰ ধোৱাৰ কোনো বিশেষ পদ্ধতি নাই। একেই আপুনি কালাৰ কাপোৰযোৰ যেনেকৈ ধুইছে আৰু আপুনি সেই বগা কাপোৰযোৰ আপুনি তেনেকৈ ধুব পাৰিব, তাত কোনো একো কথা নাই। কেৱল এটা কথা আপোনালোকে গুৰুত্ব দিবলগীয়া কথাটো হৈছে কি, কালাৰ কাপোৰযোৰ ধুওঁতে আপোনালোকে ইমান সাৱধানতা অৱলম্বন নকৰিলেও হয়, কাৰণ তাত সৰু সুৰা দাগ বা কিবা মানে লগাৰ ইমান ভয় নাথাকে। মানে কালাৰ যিহেতু কাপোৰযোৰ কালাৰ, তাত কিবা এটা লাগিলেও ইমান মানে গম পোৱা নাযায়। কিন্তু যেতিয়া আপোনালোকে বগা পাটৰ কাপোৰ এযোৰ ধুব বা মানে বগা হওক বা লাইট একদম চবাৰ কালাৰৰ যেতিয়া কাপোৰবোৰ আপোনালোকে ধুব, সেই ধোৱাৰ সময়ত মই কোৱা পদ্ধতিটোৱেই হওক বা যেনেকৈ আপোনালোকে যদি কিবা আপোনালোকৰ কিবা এক্সপিৰিয়েঞ্চ আছে ধোৱাৰ, যেনেকৈ নুধুৱক কিয় তাক মনত ৰাখিব, তাক মানে খুব সাৱধানতাৰে ধুব আৰু তাক মানে ধুওঁতে খুব চাফা পানীৰে ধুব আপোনালোকে। মানে পৰাপক্ষত মই আগতেও কৈছোঁ যে পাটৰ কাপোৰ ধুবলৈ পানীটো একদম চাফা পানী হ'ব লাগে, মানে ফিল্টাৰ পানী হ'লে বেছি ভাল, তেনেকুৱা ধৰণৰ পানী হ'লে মানে। আৰু ধোৱাৰ পিছত আপোনালোকে কাপোৰযোৰ কি কৰিব, যেতিয়া আপোনালোকে শুকাব লগা হ'ব কাপোৰযোৰ, শুকাব কাপোৰযোৰ সদায় ছাঁত শুকাব, মানে বেছি ৰ'দত কাপোৰযোৰ নুশুকাব। বগা কাপোৰৰ মানে কালাৰ কাপোৰবোৰ মানে যিবোৰ কালাৰ পাটৰ কাপোৰ মানে সেই কাপোৰবোৰতো ৰ'দত শুকাব নালাগেই, কালাৰটো ফেডেড হৈ যায়। ইভেন বগা কাপোৰ যিযোৰ আপোনালোকৰ কাপোৰ থাকিব, সেই বগা কাপোৰযোৰ আপোনালোকে হেৰি নকৰিব, মানে ৰ'দত নুশুকাব, মানে মানে পৰাপক্ষত কাপোৰযোৰ আপোনালোকে পাটৰ কাপোৰবোৰ শুকালে মানে ছাঁ পৰা জেগাত য'ত ৰ'দৰ ভাৱ পৰি থাকে, নহয়তোবা আপোনালোকে ফেনৰ বতাহতো কাপোৰযোৰ শুকাব পাৰে। মুঠতে ডাইৰেক্টলি ৰ'দত মানে কাপোৰযোৰ আপোনালোকে নুশুকাব, কাপোৰযোৰ অকণমান মানে ছাঁ শুকাই বা ৰ'দৰ ৰ'দ য'ত ধৰক ৰ'দ পৰি আছে তাৰ ওচৰৰ জেগাখিনিত আপোনালোকে কাপোৰযোৰ মেলি দিলে, তেনেকৈ মানে ৰ'দৰ যিটো মানে ভাৱটো পৰি থাকে তেনেকৈ কাপোৰযোৰ শুকাব। গতিকে সেইটোৱেই আৰু, এইটো বহুত বিশেষ একো কথা নাই। কাপোৰযোৰ ধুবলৈ আপোনালোকে বিশেষ মানে ক'লৈকে মানে বিশেষ তেনেকুৱা একো ধৰণৰ পদ্ধতি নাই যে বগা কাপোৰযোৰ আকৌ মানে কেনেকৈ ধুব, সেইটো কথাটো কৈছোঁ মই। জাষ্ট আপোনালোকে কালাৰ কাপোৰ পাটৰ কাপোৰবোৰ যেনেকৈ ধুইছে বগাযোৰো তেনেকৈ ধুব পাৰিব। গতিকে এইখিনিয়ে ভিডিঅ'টো, এইখিনি আছিল, ধন্যবাদ।